যোৱা কালি অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াই এখন সভাৰ পৰা বক্তব্য প্ৰদান কৰি নামি অহাৰ পিছত সাংবাদিক বন্ধুসকলৰ হৈতে হোৱা মুখামুখিত এগৰাকী সাংবাদিক বন্ধুৱে সুধিছিল, যিহেতু যোৱাকালি শ্বহীদ দিবস আছিল আৰু সেই শ্বহীদ দিবসৰ লগত সংগতি ৰাখি কৈছিল যে অসম চুক্তি আৰু অসম চুক্তিৰ ছয় নম্বৰ দফা কেতিয়া কাৰ্যকৰী হ'ব, তেতিয়া মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে বক্তব্যত কৈছিল যে অসম চুক্তিৰ ছয় নম্বৰ দফা কাম ইতিমধ্যে কাৰ্যকৰী হৈছে, কাৰণ ডিলিমিটেশ্যন ইতিমধ্যে হৈ গ'ল, মাটিৰ অধিকাৰ আমাৰ মানুহে ইতিমধ্যে পাইছে, মানে মাটি বাৰী কাম হৈ গ'ল আৰু চাকৰি 100% এতিয়া অসমীয়া ল'ৰাই পায়, তেনেধৰণে তেওঁ যি তুলনা মন্তব্য দিছে তাত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে বিৰোধিতা কৰিছোঁ। এইকাৰণেই বিৰোধিতা কৰিছোঁ যে অসম চুক্তিৰ ছয় নম্বৰ দফা মানে ডিলিমিটেশ্যন, অসম চুক্তিৰ ছয় নম্বৰ দফা মানে মাটি বাৰীৰ সমস্যা নুবুজায়। অসম চুক্তিৰ ছয় নম্বৰ দফাৰ জৰিয়তে আমি কি বিচাৰিছোঁ? আমি অসমীয়া মানুহে সাংবিধানিক সুৰক্ষা বিচাৰিছোঁ, ৰাজনৈতিক অধিকাৰ আমি বিচাৰিছোঁ, যিটো আজিকো প্ৰতি তেওঁলোকে কৰা নাই। অন্যহাতেদি মাটি বাৰীৰ অধিকাৰ মানে কি? আমি খিলঞ্জীয়া মানুহে মাটিৰ অধিকাৰ বিচাৰিছোঁ, খিলঞ্জীয়া মানুহেহে যাতে খিলঞ্জীয়া মানুহৰ মাটি কিনিব পাৰে বা বিকিব পাৰে সেই অধিকাৰ আমি বিচাৰিছোঁ। চাকৰিৰ কথা কৈছে যেনেধৰণে যে 100% অসমীয়া ল'ৰা ছোৱালীয়ে চাকৰি পায় তালিকাখন চাই ল'বলৈ কৈছে, কিন্তু মই মুখ্যমন্ত্ৰীগৰাকীৰ জ্ঞাতাৰ্থে অৱগত কৰিব খোজোঁ, এতিয়াও আমাৰ ল'ৰা ছোৱালীয়ে ৰেল বিভাগত চাকৰি পোৱা নাই। কেৱল ৰেলেই নহয়, আন আন যিবিলাক অৰ্ধকেন্দ্ৰীয় আমাৰ প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানবিলাকতো আমাৰ ল'ৰা ছোৱালীয়ে চাকৰি নাপায়। ৰেল অৰ্ধকেন্দ্ৰীয় প্ৰতিষ্ঠানৰ কথা বাদেই দিছোঁ, শিক্ষকতাৰ চাকৰি কৰিবৰ কাৰণেও বিহাৰৰ পৰা শিক্ষক আহি তিনিচুকীয়া কাকপথাৰত বিদ্যালয়ত চাকৰি জইন কৰিছেহি। গতিকে এনেধৰণৰ যিবিলাক বিসংগতিপূৰ্ণ কথা এগৰাকী মুখ্যমন্ত্ৰীয়ে তাকো শ্বহীদ দিৱসৰ দিনা দিয়াটো উচিত বুলি মই নাভাবোঁ। যোৱাকালি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এখন সভাৰ পৰা বক্তব্য প্ৰদান কৰি নামি অহাৰ পিছত সাংবাদিক বন্ধুসকলৰ সৈতে হোৱা মুখামুখিত এগৰাকী সাংবাদিক বন্ধুৱে সুধিছিল, যিহেতু যোৱাকালি শ্বহীদ দিৱস আছিল আৰু সেই শ্বহীদ দিৱসৰ লগত সংগতি ৰাখি কৈছিল যে অসম চুক্তি আৰু অসম চুক্তিৰ ছয় নম্বৰ দফা কেতিয়া কাৰ্যকৰী হ'ব, তেতিয়া মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে বক্তব্যত কৈছিল যে অসম চুক্তিৰ ছয় নম্বৰ দফাৰ কাম ইতিমধ্যে কাৰ্যকৰী হৈছে, কাৰণ ডিলিমিটেশ্যন ইতিমধ্যে হৈ গ'ল, মাটিৰ অধিকাৰ আমাৰ মানুহে ইতিমধ্যে পাইছে, মানে মাটি বাৰীৰ কাম হৈ গ'ল আৰু চাকৰি 100% এতিয়া অসমীয়া ল'ৰাই পায়, তেনেধৰণে তেওঁ যি তুলনা মন্তব্য দিছে তাত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে বিৰোধিতা কৰিছোঁ। এইকাৰণেই বিৰোধিতা কৰিছোঁ যে অসম চুক্তিৰ ছয় নম্বৰ দফা মানে ডিলিমিটেশ্যন, অসম চুক্তিৰ ছয় নম্বৰ দফা মানে মাটি বাৰীৰ সমস্যা নুবুজায়। অসম চুক্তিৰ ছয় নম্বৰ দফাৰ জৰিয়তে আমি কি বিচাৰিছোঁ? আমি অসমীয়া মানুহে সাংবিধানিক সুৰক্ষা বিচাৰিছোঁ, ৰাজনৈতিক অধিকাৰ আমি বিচাৰিছোঁ, যিটো আজিকো প্ৰতি তেওঁলোকে কৰা নাই। অন্যহাতেদি মাটি বাৰীৰ অধিকাৰ মানে কি? আমি খিলঞ্জীয়া মানুহে মাটিৰ অধিকাৰ বিচাৰিছোঁ, খিলঞ্জীয়া মানুহেহে যাতে খিলঞ্জীয়া মানুহৰ মাটি কিনিব পাৰে বা বিকিব পাৰে সেই অধিকাৰ আমি বিচাৰিছোঁ। চাকৰিৰ কথা কৈছে যেনেধৰণে যে 100% অসমীয়া ল'ৰা ছোৱালীয়ে চাকৰি পায় তালিকাখন চাই ল'বলৈ কৈছে, কিন্তু মই মুখ্যমন্ত্ৰীগৰাকীৰ জ্ঞাতাৰ্থে অৱগত কৰিব খোজোঁ, এতিয়াও আমাৰ ল'ৰা ছোৱালীয়ে ৰেল বিভাগত চাকৰি পোৱা নাই। কেৱল ৰেলেই নহয়, আন আন যিবিলাক অৰ্ধকেন্দ্ৰীয় আমাৰ প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানবিলাকতো আমাৰ ল'ৰা ছোৱালীয়ে চাকৰি নাপায়। ৰেল অৰ্ধকেন্দ্ৰীয় প্ৰতিষ্ঠানৰ কথা বাদেই দিছোঁ, শিক্ষকতাৰ চাকৰি কৰিবৰ কাৰণেও
বিহারের পৰা শিক্ষক আহি তিনিচুকীয়া কাকপথাৰত বিদ্যালয়ত চাকরি জয়েন করেছে। গতিকে এনে ধরনের যাক বিসঙ্গতিপূর্ণ কথা এগারী মুখ্যমন্ত্রী তাকে শহীদ দিবসের দিনা দিয়াটো উচিত বলে মানে নাভাবো।